দুগৈ সাজি আছো এগৰাকী বিশেষ মানুহ ওচৰত আহকচোন বাৰু বিশেষ মানুহগৰাকী মই শাক বিকি দিম আজি মই মানে কি ক'ম মানে আজি শাক বিকি দিম মানুহগৰাকী ময়ো থাকিম আজি আপোনালোকে চাব কেনেকৈ শাক বিকি দিম আহক মানুহজনে মানে কথা ক'বলৈ নোৱাৰে চ' আহকচোন বাৰু গৈ সেইখিনি শাক বিকি দিছিলোঁ এজন মানুহক চাবচোন মানুহজন আহিছে তাৰ পাছত তেখেতে কেনেকৈ মাতিব কথা দি ক কথা ক'ব চাবচোন কেনেকৈ ক'ব এই চাওক এইটো আপুনি আপুনি 4:30 পাৰিব যাওক চাই কি কৰিব যাওক ড্ৰেছ এই 30 দিব যাওক চাই চাৰিটা 20 30 দিব যাওক সেইটোতে হ'ব সেইটো হ'লে দিব আৰু সেইটো হ'লে দিব লৈ যাওক শাকটো ভাল আছে এইটো খা চা নিদিয়া ধুনীয়া শাক লৈ যাওক চাইমুঠিয়ে লৈ যাওক 30 আৰু কি ক'ব মানুহজন গম পায় আৰু চাইমুঠিয়ে লৈ যাওক ঠিক আছে যে তেখেতৰ শাক বিকি দিলোঁ আৰু চাবচোন তেখেতে এটা কি মজা সেনেকৈ দিব ঠিক আছে এতিয়া মই আপোনালোক বেল আইকনটো ছাবস্ক্রাইব কৰি দিব থেংক ইউ এনেকুৱা ধৰণৰ